ইফালে সিফালে কোনেও যি নাজানে, কোনোতে বলে আৰু কোনোতে চলে, কোনো আৰু মহাৰাজ বনে তলে তলে এই দুখ কৰা জন্তু, জানানে বন্ধু সেইজন কোন? ভগৱানেহে জানে আৰু। এই নমো নমো, কোনো নাই হবলা, মহা ঝামেলা কিছুমান ঘৰত আহি সোমাইছিল। কাক ৰাখিম কাক এৰিম একো ধৰিবই পৰা নাই। এই নাৰায়ণে চাগে পাণ্ডেজী আৰু চিকিউৰিটিক গোটেই নীলেৰে ধোৱা দি ধুলে, বুজিছেনে দেউতা? চাওক দেই পাণ্ডেজী, এটা কথা মই আপোনাক কৈ দিওঁ যে আপুনি মোৰ এজন ভাল বন্ধু। হ্যাঁ, আৰু ভাল বন্ধু হোৱাৰ কাৰণে মই ভণ্টিক আপোনালৈ চপাই দিছোঁ। এতিয়া যদি আপুনি মোকেই কথাবোৰ খোলাকৈ নকয় তেনেহ'লে কাক ক'ব? আপুনি মোক দেউতা বুলি ক'লে যে মুখৰ পৰাই ওলাই গুচি গ'ল। হৈ যায় হৈ যায়, বুইছা হৈ যায়। ময়ো যেতিয়া প্ৰথম প্ৰথম চাকৰিত জইন কৰিছিলোঁ, ঘৰলৈতো বহুত দিন যাব পৰা নাছিলোঁ, চিং চিংকৈ মনত পৰি থাকে নহয়, য'তে ত'তে মুঠতে দেউতা মুখখনকে দেখি থাকোঁ। অঁ, আপোনাৰ চাগে তেনেকুৱাই হৈছে ন? মই আকৌ আপোনাক সেই বুলি ভাবি কথাটো কোৱা নাছিলোঁ, কিন্তু হয় দিয়ক হে, এই দেউতা বোলা শব্দটো মাদকতাই সুকীয়া, কিবা যেন নিজৰ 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 এই যেন এটুকুৰা, মানে একদম এক বুজাব নোৱাৰা অনুভূতি এটা, বুজিছেনে? কিন্তু কিছুমানৰ কাৰণে আকৌ আজিকালি কনচেপ্টটো অলপ সলনি হৈছে। আপুনি মোৰ কথা কৈছে নেকি বাৰু? হেই নহয় অ', সৌ সিদিনা শিৱসাগৰ ঘটনাটোকে আপুনি চাওকচোন। অঁ, নিজ পুত্ৰৰ অত্যাচাৰত থাকিব নোৱাৰি দেউতাকে হত্যা কৰিবলৈ বাধ্য হ'ল। কিমান খুব শোকত চাগে এনেকুৱা এটা কৰিবলগীয়া হৈছে, ভাবকচোন। ল'ৰাটোৱে চাগে বহুত অত্যাচাৰ কৰিছিল নেকি? হয় দিয়ক হে, মোক সেই মানুহজনীলৈহে বেয়া লাগিছে, দেউতাকলৈ বেয়া লগা নাই। নহয় মানে, এবাৰ কি হ'ল বুইছা, তোমালোকৰ নগাঁৱতে এনেকুৱা এটা ঘটনাই ঘটিছিল হে, 40 বছৰমান আগতে। ৰাম নামৰ ল'ৰা এজনক নিজ পিতৃয়ে হত্যা কৰিছিল। ৰামৰ অত্যাচাৰত ৰাইজে প্ৰায়ে বোলে বাপেকক কমপ্লেইন দিছিল, আৰু এদিন হঠাতেই সেই আচৰিত ঘটনাটো কৰি দিলে, যেন ৰামক নহয় ৰাৱণকহে বধ কৰিছিলে। তাৰপিছত কোৰ্টে যাৱজ্জীৱন কাৰাদণ্ড দিছিলে, কিন্তু সেই শাস্তি পোৱাৰ পূৰ্বেই পুত্ৰ বিয়োগৰ শোকত তেওঁ প্ৰাণ ত্যাগ কৰিলে। অ, মই আকৌ তেনেকুৱা ল'ৰা নহয়, মানে কি জানেনে, মোৰ কলিয়াবৰ এটা নাম আছে, মানে মই নিজৰ দেউতাকটোতো বাদেই, শহুৰকো যে মই ভালকৈ ৰাখিম ৰাইজে কয়, কিন্তু মোকো কয় নহয় ছাৰ। কি কয়? মোকো কয়, মই বোলে চব মেনেজ কৰিব, কিন্তু আচল কথাটো কি জানে ছাৰ, মই নিজৰ সমস্যাবিলাকহে মেনেজ কৰিব নোৱাৰোঁ। এই মেডামৰ সমস্যাটো কি কৰিলি? মেডামৰ সমস্যাটো বাৰু ছল্ভ হৈ যাব, এতিয়া ৰিচেণ্টলি মই সেই পাণ্ডেজীৰ প্ৰব্লেম এটাহে ছল্ভ কৰি আহিছোঁ। যিহে ৰূপ লৈছিলে আপুনি দেখিলে হাঁহি মৰিলে। নীলপৰীৰ কাহিনী নেকি? অঁ, ৰ'বচোন দেই। অ নাৰায়ণ, ক, ডাঙৰ কেছ এটা হৈছে নহয়? আকৌ কাৰ কি হ'লনো বাৰু? এতিয়ালৈকে হোৱা নাই, কিন্তু হ'ব যে সেইটো চিয়'ৰ।
কাৰ কি হেৰি এ পাণ্ডেজীয়ে কালিলে মঞ্জুলিকাক গয় হোটেল লৈ যোৱা প্লেনিং কৰি আছে কি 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 মোক নিজে কৈছে তেওঁ টেষ্ট টেষ্ট হৈ যাব কিন্তু মই কৈ দিলো কিন্তু দেই টেষ্ট টেষ্ট মানে মানে মাৰ্ডাৰ হৈ যাব শুনক ঐ কি হৈছে মালিছ কিয় বন্ধ কৰিছ মালিছ কৰ পাণ্ডেজি কাইলৈ ডেটিঙত যাব ছাৰ তাতে তোৰ কি হ'ল যি হ'ব মোৰেইটো হ'ব ন কিয় পাণ্ডেৰচোন গাৰ্লফ্ৰেণ্ড এজনী আছে অ সেইজনী আকৌ তোৰো নেকি কেনেবাকৈ মোৰ গাৰ্লফ্ৰেণ্ড নহয় অ সেইজনী ময়েই অ পাণ্ডে কাইলৈ গাৰ্লফ্ৰেণ্ডক গৈ হোটেল নিয়াৰ প্লেন কৰিছে কেছটো কি হৈছে মানে মানে এতিয়া মোৰ বুজাবলৈ একেবাৰে সময় নাই ছাৰ কাইলৈ মোৰ বাজিব মেডামৰ কেছটো কি হ'ব মেডামৰ কেছটো হৈ যাব কিবা এটাতো কৰিব লাগিব মই মিলাই আছোঁ মই মিলাই আছোঁ আহিছোঁ ছাৰ যা ঐ কি হ'ব ঐ খনিগুটি তই ইয়াত কি কৰি আছ বাহিৰত থাকিব লাগে নে ভিতৰত থাকিব লাগে খেলি আছো মোৰ লগত খেলিবা নেখেলো চাওঁ এফালে আছোন বহ ইয়াতে বচোন মোৰ লগত বেলেগেহে খেলাৰ প্লেন এটা কৰি আছে নহয় কহিবা মাতি দিয়াম তেনেহ'লে এই নাই নাই তাইৰ এক্সাম চলি আছে তই এটা কাম নকৰ কিয় কি তোক খেলিবলৈ পাৰ্টনাৰহে লাগে ন ভাইটি ভণ্টি নালাগে কিয় আৰে ভাইটি ভণ্টি থাকিলে তই দিন ভৰ সিহঁতৰ লগত খেলি থাকিব পাৰিবি দেখোন লাগে লাগে তেতিয়াহ'লে তই এটা কাম কৰিবি আজি তই ঘৰলৈ নাযাওঁ বুলি কবি ঝৰ্ণা আণ্টিৰ লগতে ইয়াতে থাকি দিম বুলি কবি হ'ব আৰু মই এতিয়া যাওঁ এইটো ল মই এতিয়া যাওঁ কিন্তু তই ইয়াত থাকিলেহে মই তোক কুঁহিবাৰ লগত খেলিবলৈ দিম হ'ব তেতিয়াহ'লে বাই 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 যা যা তই এতিয়া ভিতৰলৈ যা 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 বাহিৰত কাম নাই যা ধ্ৰুৱ ছাৰ আৰু ঝৰ্ণা মেডামৰ প্ৰব্লেমটো ছল্ভ হৈ যাব যেন পাওঁ কিন্তু কাইলৈ মোৰ কি হ'ব বেহা থাকিলেহে বেহা দেই নমকলিতা ভাৰী মুস্কিল হৈ গ'ল হেল্ল' ঝৰ্ণা আৰে বৌ মই আপোনাক ফোন কৰিম বুলি ভাবিয়ে আছিলোঁ তোমাৰ আজিকালি ভাবি থাকোঁতেই যায় নতুন মানুহ লগ পাইছাতো বয়লৈ ক'ত মনত পৰিব কিয়নো তেনেকৈ কৈছে মই সঁচাকৈ কৈছোঁ জানে মই আপোনাক ফোন কৰিম বুলি ভাবিছিলোৱে কিয় বা পূজাৰ বতৰ আমাৰচোন ক'তো ওলাই যোৱাই হোৱা নাই ভাবিছোঁ আমি দুয়োজনী একেলগে পাৰ্লৰলৈকে যাম নে কি কয় আইডিয়াটো বেয়া নহয় কিন্তু যাবা কাৰ লগত কিয় নমু নাই পূজাৰ বতৰত নমুক আৰু ঘৰত পাবা এটা কাম কৰোঁ ব'লা সোণোৱালহঁতকে লৈ যাওঁ আহোঁতে ক'ৰবাত ক'ৰবাত সোমাই আহিবও পাৰিম আচ্ছা মোৰ পিছে পাৰ্লাৰত বৰ এটা কাম নাই পূজা বুলি থ্ৰেডিং অকণকে কৰিম আৰু তাৰপিছত আহোঁতে ৰাস্তাত যদি কিবা ভাল ভাল জেগা দেখোঁ আমি নামি চাই আহিম নে কি কয় অ'কে গিফ্ট লাগে তাক কথা কৈছে তো গিফ্ট দিবাৰ কাৰণে মোৰ হাতত কোনো পইচা নাই হ্যাঁ কৈ দিছো কি তোমাৰ পইচা নাই হ্যাঁ সি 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 মা পেটলা মানু পইচা নাই সি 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 নমো নারায়ণ হে নমো নারায়ণ নমো নারায়ণ অখন এফালে আহচোন এফালে আহা কাৰ লগত আহিলা তুমি কাক বিচাৰিছা মই অকলে আহিছো অকলে আহিছা
পিছে কাক লগ কইবলে আহিছা তুমি? নমু অঙ্কল নহলে কুহিবাক। ও, তেওঁলোকে আজি এভেলেবল নাই। কি কাৰণত আহিছা তুমি তেওঁলোকক লগ কৰিব? মোক খেলিবলৈ লগ নাই যে। চে, যিকেইজন মানুহ আজি এভেলেবল নাই তুমি দেখোন তাকেই বিচাৰিছা। তেওঁলোকক নাপাবা নহয় এতিয়া। মোৰ লগত খেলিবা? মই খেলিব পাৰিলোহেঁতেন, কিন্তু মই এতিয়া কোন ডিউটিত আছোঁ নহয়। তুমি এটা কাম কৰা, এইফালে শকতকৈ বৰ্তা এজন আছে, তেওঁৰ লগত খেলিবা দেই, হ'বনে? দিয়া, এতিয়া যোৱা দেই, বাই বাই। কথাটো মই বেয়া কৰিলোঁ নেকি? পাণ্ডেজীয়ে দেখোন সৰু সৰু ল'ৰা ছোৱালী দেখিবই নোৱাৰে, কি কৰা যায় বাৰু? পূজাৰ একেদিন মাছ মাংস নাচালে, পানীৰহে আনিব লাগিব। হাই পেটলা অংকল, ইমান ডাঙৰ মানুহটো মোক নামাতে যে, কিবা বেয়া পাইছা? মাটিবৰ মন আছে, কিন্তু তোৰ নিচিনা এটা বাচ্চাক মোৰ মাটিবৰ কোনো মন নাই। আরে তো হেইটো পোয়ালি নহয় জানো, যার কারণে নমু ভাইজির এক্সিডেন্ট হয়েছিল। হাই হাই, কিন্তু মই এক্সিডেন্ট হওয়া হয় নাই, আজি মই খেলবলে আইছো। ফুলগত খেলিবা? এই পোয়ালি, তোক মই একটা কথা কহি দিছো, হ্যাঁ, তোর লগত মই খেলিব নোৱাৰো, কারণ সরু বস্তু আর সরু বাচ্চাক মই বহুত বেয়া পাও, হ্যাঁ কহি দিছো, আর এইবিলাক মোৰ লগত চতুর বটর কালি না থাকিবি, যা যত যাব লাগা আছে। নাই, মই খেলিব লিব, খেলিব লিব, খেলিব লিব, খেলিব লিব, খেলিব লিব। আরে আরে, কা করিছ? আরে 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 আরে, চুলি সিঙ্গি যাব, এনে চুলি খেলিব লিব। আরে চোর ভাইছ, আরে বাপ, আরে বাপ রে বাপ, আরে এর বাপ রে বাপ। আরে আরে, রুক ভাই রুক, আরে আরে, কি আখুর বস্তু আছে রে, আরে বাপ রে বাপ, খেলিম খেলিম, আরে কা খেলিব লাগিব ক? ম গুল্লি মারিম, তুমি লুকাবা? আরে ভাই, তো কাহে নেহি নুবুঝা, হ্যাঁ, আরে মোর নিচিনা একটা মস্ত মানুষের কারণে এইখান ঘরত কি এই কলোনিতে কোনো জায়গা নাই। আচ্ছা, তই যে কহিলি গুলি করিম বুলি, তোর বন্দুকটো কত আছে? বন্দুক নাই হয় পূজা বুলি, বন্দুক এটা গিফট দিয়া না। এ হাবা, গিফট লাগে তাক কথা কহিছে, তো গিফট দিবার কারণে মোর হাতত কোনো পয়সা নাই, হ্যাঁ কহি দিছো। কি তোমার পয়সা নাই? হ্যাঁ, সি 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 সি, মা পেতলা মানু পয়সা নাই, সি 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 সি। আগে খড়া হ। আরে বট, পকড় তোক, আজি মই ইতনা আচ্ছা গিফট দিম, তই ভি পাগলা হৈ যাবি, মই ভি পাগলা হৈ যাম। ঠিক আছে, এতিয়া বাপস কর। কা কৰিছ? এইটো অৰিজিনেল বন্দুক হে, মোক ঘূৰাই দে। মই গুলি মাৰি দিম। আরে নকৰি বি ভাই, এইটো মোক ঘূৰাই দে, ঘূৰাই দে। নিদিও। নমো নারায়ণ। দিব্যা, মাজুলি, আরে কত গল ভাই, পুরা দরজার সরজা খুলি মানুষবিলাক যে কত যায়, বহুধি কেয়ারলেস মানুষ আছে। আরে এখান ঘরত মোর দরে কেয়ারফুল কোনো মানুষ নাই। হ্যাঁ, গিফট লাগে। ড্রাম ড্রাম
আহরে পোৱালি বন্দুক বন্দুক খেলিছ তাই কা কহিছিলি এই মস্ত একটা মানুহে তোক কোনো গিফট দিব নোৱাৰে হ্যাঁ ঠাট্টা কৰিছিলি আরে ভাই তোক মই আজি এনেকা এটা বস্তু গিফট দিম তই পাগলা হৈ যাবি কা দিম কা এইটো ৱাও এইটো কা আছে বন্ধু আরে র ভাই ইতনা উত্তেজিত কাহে হৈছ এইটো হৈছে অরিজিনাল বন্দুক বুঝিছ ওটা লান হয় কিন্তু একবার চুবি আর মোক ওয়াপস করে দিবি ঠিক আছে হ্যাঁ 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 ল ঠিক আছে এটা ওয়াপস কর কা করিছ এইটো অরিজিনাল বন্দুক হে মোক ঘুরাই দে গুলি মাই দিউ আরে নকলি বি ভাই এইটো মোক ঘুরাই দে দিউ আরে ভাই কা করিছ আরে ভাই আরে ভগবান আরে পাগলা করি মারি ভাই পোয়ালি রো হ্যান্ডসাপ টাকা লো এনে কেন হবো নহয় এটু একদম এনেকুয়াত লগাই লো একদম ইতিয়া মই হ্যান্ডসাপ হইছে না হ্যান্ডসাপ তিরিলক্ষ ভাই এইটো কা কৰিছ এ বাবু লগত অকমান খেলি আছো এ আরে পগলা এইটো অরিজিনাল বন্দুক হয় কি ফটোয়া কথা কৈ থাকে হে খেলিবলৈ দিয়কচোন আরে পগলা এইটো অরিজিনাল বন্দুক হয় আরে মই দিব আৰু মাজুলি ৰিমট পাইছিলো আরে মই আনি কিনে বন্দুকটো তার হাতত দি দিছিলো আরে এইটো অরিজিনাল বন্দুক বন্দুকটো দেখুৱাৰ লগে লগে সি কাঢ়িলৈ গুচি আহিল আৰে হব হব আৰে বাবু মৰা মোৰ বাবু বন্দুকটো আৰে তই কাহিনে পাণ্ডেজী অ' পাণ্ডেজী কো মাখি পিঠিত আপুনি হাতীটো লুকাইছে আরে তুই সিকিউরিটি না হয় জানো আমাক রক্ষা করা তো তোর দায়িত্ব যা বন্দুক তো লই আ দিয়া দিয়া ও বাবা কর পগর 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 শুনো আমার এও আর জনা বলে বাজার লে যাও মই কত না যাও ঘরে থাকিম আর এনেও পূজার বাজার ভিড় হবো গটিকে তোমালোক দুইজন লগত থাকিবা হবো স্যার এনে স্যার কোলে নু যাব মুক তো পার্টার যাম বলি কইছে মাইকে মানর কথা তো লগতে দুইজনই লগ হইছে গতিকে এইটো মই এতিয়া ক'ব নোৱাৰিম কিন্তু তোমালোক লগত থাকিবা হ'ব ভগৱানেহে জানে আৰু